प्रदेश कांग्रेस नवनिजुक्त पर्यवेक्षक जितेन्द्र सिंह सम्मुखते नगाव कांग्रेस कर्मी हताहति विधायक रकिबुल हुसैन पंथी और सांसद प्रद्युत बरदले पंथी मजद हताहति सृष्टि है। जितेन्द्र सिंह आदरणि जनाय नियार पथते दुपक्ष हताहति विधायक रकिबुल हुसैन और सांसद प्रद्युत बरदले समर्थक मजद गतिया गतिये उदंगा दिछे विभिन्न पदत विभक्त कांग्रेसे निर्लज्ज स्वरूप तो यह दृश्य आम देखाई प्रदेश कांग्रेस नवनिजुक्त पर्यवेक्षक जितेन्द्र सिंह सम्मुखते नगाव कांग्रेस कर्मी हताहति विधायक रकिबुल हुसैन पंथी और सांसद प्रद्युत बरदले पंथी मजद हताहति जितेन्द्र सिंह आदरणि जनाय नियार पथते दुपक्ष मजद हताहति सृष्टि है। यह दृश्य आम देखाई निशा भगर और विधायक रकिबुल हुसैन और सांसद प्रद्युत बरदले समर्थक मजद गतिया गतिये उदंगा दिछे विभिन्न पदत विभक्त कांग्रेसे निर्लज्ज स्वरूप तो दृश्य देखाई मुहूर्त अपना प्रदेश कांग्रेस नवनिजुक्त पर्यवेक्षक जितेन्द्र सिंह सम्मुखते यह नगाव देखने पा गल कांग्रेस कर्मी हताहति विधायक रकिबुल हुसैन पंथी और सांसद प्रद्युत बरदले पंथी मजद हताहतर सृष्टि है। जितेन्द्र सिंह आदरणि जनाय नियार पथते दुपक्ष मजद हताहतर सृष्टि है। विधायक रकिबुल हुसैन और सांसद प्रद्युत बरदले समर्थक मजद हताहतिये उदंगा दिछे विभिन्न पदत विभक्त कांग्रेसे निर्लज्ज स्वरूप तो और यह मुहूर्त अधिक जानवे आम संयुक्त होमार नगर ब्यी मानवज्योति बरासत मानव आपनार ऊर ये देखने पा गल निशार भगत हतियाहतर सृष्टि हल दूटा फैदर मजद और अधिक खबर अपना जानव विचार ये आसल उदंगा दिखे विभिन्न फैदत विभक्त कांग्रेस राजीव भवन कबले सदा दूटा भाग विभक्त प्रथम इगत रकिबुल हुसैन और दुर्लभ शर्मा नगाव सदर समष्टि विधायक प्रातन और एतिया देखा पा गई है नगाव सदर सम नगाव लोकसभा समष्टि सांसद प्रद्युत बरदले और रकिबुल हुसैनर मजद प्राय खंडुद्ध चलि थके प्राय भितरिया युद्ध चलि थके जो कल जी युद्ध समर्थक मजद हताहति बहि प्रकाश घटी और यदि अक एटार विभिन्न समय देखा पा जाए विभिन्न सभा समित देखा पा जाए यह दूटा पंथी मजद प्राय खंडुद्ध लगे थके रकिबुल हुसैने और प्रद्युत बरदले मजद युद्ध बहुदिन चलि प्रथम अवस्था जैसे लोकसभा समष्टि सांसद हिसाब से प्रार्थित प्रदान कर तार पिछर पर प्रद्युत बरदले संघात आरम्भ হৈছিল আৰু তাৰ পিছৰ পৰাই দেখা পোৱা গৈছিল তেওঁলোকৰ সমৰ্থকৰ মাজত বহি প্ৰকাশ ঘটে এনে ধৰণৰ বহু বিভিন্ন সভা সমিতি আৰু যোৱাকালি নৱনিযুক্ত পৰ্যবেক্ষক জিতেন্দ্ৰ সিং আহিছিল এখন নিশাৰ ভাগত আহি উপস্থিত হৈছিল প্ৰথমতে আমনিত এখন সভা কৰিছিল তাৰ পিছত আহি নগাঁৱত উপস্থিত আৰু নগাঁৱত উপস্থিত হোৱাৰ সময়তেই ৰকিবুল হুছেইনৰ আৰু প্ৰদ্যুত বৰদলৈৰ সমৰ্থকৰ মাজত হতাহতি লাগে আৰু ৰকিবুল হুছেইন আৰু প্ৰদ্যুত বৰদলৈ সমৰ্থকৰ দুইটা সমৰ্থকৰ মাজতে ৰকিবুল হুছেইন মুদ্ৰাবাদ ধ্বনি দিয়ে প্ৰদ্যুত বৰদলৈ সমৰ্থন কৰে আৰু প্ৰদ্যুত বৰদলৈ মুদ্ৰাবাদ দিয়ে ৰকিবুল সমৰ্থিত সমৰ্থনকাৰীসকলে আৰু এইদৰে দেখা পোৱা গৈছে যি বহুতা বিভক্ত ভাগত বিভক্ত কংগ্ৰেছৰ সেই স্বৰূপটো দেখা গৈছে নিৰ্বাচন সমূহ যিমানে চমু চাপি আহিছে সিমানে বিভক্ত হৈ গৈছে কংগ্ৰেছ নগাঁও বিশেষকৈ নগাঁও ৰাজীৱ ভৱনত এই যুদ্ধ এতিয়াই নহয় বহুদিনৰ পৰা লাগি থাকে আৰু ৰকিবুল হুছেইনৰ লগত ইয়াৰ আগতে মই উল্লেখ কৰিছোঁ যে নগাঁৱৰ সদৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক দুৰ্লভ চমুৱাৰ সেই যুদ্ধ আমি বহুবাৰ দেখাইছোঁ তেনেকুৱা ধৰণৰ হতাহতি বহুবাৰ দেখাইছোঁ বিভিন্ন ধৰণৰ পোষ্টাৰ ফলাৰ কাহিনী ইয়াত বহুতো আছে নগাঁও চহৰত কাৰ পোষ্টাৰ বেছিকৈ লাগিব ৰকিবুল হুছেইনৰ পোষ্টাৰ বেছিকৈ লাগিব নে প্ৰদ্যুত বৰদলৈৰ পোষ্টাৰ বেছিকৈ সমৰ্থকে লগাব এনেধৰণৰ কাৰ্যী আছে আৰু ইটো পক্ষই সিটো পক্ষৰ পোষ্টাৰ ফলাৰো এনেকুৱা ঘটনা আগত সংঘটিত হৈছে ইয়াৰ লৈ বহুত ধৰণৰ গোচৰো ৰুজু হৈছে ইয়াৰ আগতে আৰু এইদৰে নগাঁও জিলা যি কংগ্ৰেছ ৰাজীৱ ভৱন এই ৰাজীৱ ভৱনত এইদৰে যুদ্ধ চলিয়ে থাকে আৰু এতিয়া নতুনকৈ যেতিয়া লোকসভা সমষ্টিৰ পৰা নগাঁও লোকসভা সমষ্টিত প্ৰদ্যুত বৰদলৈ আহি প্ৰৱেশ কৰিলে তাৰ পাছৰ পৰাই ৰকিবুল হুছেইন আৰু প্ৰদ্যুত বৰদলৈৰ মাজৰ এই যুদ্ধ চলি আছে। হয় নিশ্চয় মানৱ বৰা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু নিশাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ জিতেন্দ্ৰ সিঙৰ সন্মুখতে এইদৰে কংগ্ৰেছ কৰ্মীৰ হতাহতি সৃষ্টি হয় তাকে লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ये बेकार कथा है।
রকিবুলার প্রযুত বরদলার সমর্থক হতাহতি দেখবলে পাওয়া গেল জিতেন্দ্র সিংহের সম্মুখতে। এই দৃশ্য আমি দেখাইছো নিশার ভাগর আপনার নির্বাচন প্রাক মুহূর্ত দেখবলে পাওয়া গেছে কংগ্রেসের গৃহকন্দল জিতেন্দ্র সিংহের সম্মুখতে নগাঁওত। এইদরে রকিবুল আর প্রযুত পন্থীর মাজ হতাহতির সৃষ্টি হয়। জিতেন্দ্র সিংহক আদরণি জানায় নিয়ার পথতে দুই পক্ষের মাজত হতাহতির সৃষ্টি হয় আর বিধায়ক রকিবুল হুসেন আর সাংসদ প্রযুত বরদলৈ সমর্থকের মাজত এই গতিয়া গতিয়ে উদঙাই দিছে বিভিন্ন পৈদত বিভক্ত কংগ্রেসী নির্লজ্জ স্বরূপ।